এবিলাক আপোনাৰ ব্রিটিশৰ দিনৰ সেই গেটাবিলাক দেখিলে গম পাব কিমান পুৰণা এটু প্ৰায় আপোনাৰ 100 বছৰৰ পুৰণা এটা ৰেডিঅ' আপোনাৰ বেছিকে ইয়াতে আপোনাৰ ফিলিপছৰ ৰেডিঅ' আছে আৰু ৰেডিঅ'ৰ জামানা আছিল আপোনাৰ 1920 সন মানৰ পৰা অলমোস্ট আপোনাৰ 1990 বা 2000 সন মানলৈকে ৰেডিঅ'ৰ সেই মানে এৰাটোৱা পাৰ আছিল এটু বিষয় যদি সমকৈ কয় এটু ফিলিপছৰ ৰেকৰ্ড প্লেয়াৰ এটু ফিলিপছৰ আপোনাৰ ৰেকৰ্ড প্লেয়াৰ এই ৰেকৰ্ড প্লেয়াৰটো আপোনাৰ 1970 সনৰ টু ৰেকৰ্ড প্লেয়াৰ টিবি হস্পিটালখন আপোনাৰ হেৰি হ'ল এই ভাঙিলে গতিকে টিবি হস্পিটালৰ বহুত সম্পদ যেনেকৈ এইবিলাক আপোনাৰ এইবিলাকে কি কয় অনুবীক্ষণ যন্ত্ৰ আৰু এই পদমান বস্তু এইটো কাঠৰ ফ্ৰিজ আৰু এটা আছে এইবিলাক কাঠৰ ফ্ৰিজ গতিকে এই বস্তুখিনি তাৰ ডাক্তৰ কেজনমান লগ লাগি পেলাই সুপাৰিনটেণ্ডেণ্টৰ সৈতে কথা পাতি পেলাই এই বস্তুখিনি মই সংগ্ৰহ কৰোঁ কাৰণে মোক আহি পেলাই দি থৈ গ'ল মানে এইটো আপোনাৰ মানে কি হয় এইটো অকল সিগারেট মানে কি আছে এইটো আপোনাৰ সিগারেট এটো লাইটার কাম আপোনাৰ ই এই হেৰি কি কয় সিগারেট থব পাৰি ইয়াত আৰু সেইখন আপোনাৰ মহাত্মা গান্ধী যুগৰ চশমা এখন মোৰ আইটাৰ আছিল ওটিকে এখন চশমা স্প্ৰিংৰ আপোনাৰ কয়লাৰ ইঞ্জিনৰ ট্ৰেইন আছিল ৰেলৰ সেই সময়ত আপোনাৰ ৰেলৰ সিগনেল দিয়া খন আজিকালি তো সব ইলেকট্ৰনিকত দিয়ে আগতে এটা ভিতৰতে চাকিটা জ্বলাই দিয়ে চাকিটো জ্বলাই দিলে যদি আপোনাৰ সেউজীয়া ৰং এনেকে দিয়ে ট্ৰেইনখন লাহেক গুচি যায় এখন বুলেট আপোনাৰ এখন বুলেট আপোনাৰ 1971 সনৰ 1971 1971 ৰ আজিও এখন নতুন মডেলৰ আছে এতিয়াও ৰানিং নমস্কাৰ মই ভাস্কৰ জ্যোতি শইকীয়া আৰু নিউজ 18 অসম নৰ্থ ইষ্টলৈ স্বাগতম জনাইছো আজিৰ পৰা আপোনালোকক মই 200 বছৰ আগলৈ লৈ যাম এটা বিশেষ ঘড়ী আছে মোৰ সৈতে আৰু প্ৰথমে ঘড়ীটো দেখাব বিচাৰিছো এটো এটা বিশেষ ঘড়ী বিশেষ বুলি এই কাৰণে কৈছো এটো 200 বছৰ পুৰণি এটা ঘড়ী আৰু এই ঘড়ীটো কোনে সংৰক্ষণ কৰিছে এই ঘড়ীৰ লগতে আৰু কি কি বস্তু পুৰণি যিখিনি বস্তু আমি অতীতত দেখিবলৈ পাইছিলোঁ কিন্তু বৰ্তমান সেইখিনি বস্তু ব্যৱহাৰ নহয় কিন্তু তাৰ নতুন যিখিনি ভাৰ্চন আছে সেইখিনি ভাৰ্চন ব্যৱহাৰ হয় কিন্তু পুৰণি সামগ্ৰীসমূহ ব্যৱহাৰ নহয় আৰু এই পুৰণি সামগ্ৰীসমূহ কোনে খাচিছে কিয় খাচিছে কি কি সামগ্ৰী আছে সকলোবিলাক সামগ্ৰী আপোনালোকক দেখাই যাম কিন্তু প্ৰথমেই ক'লো আপোনালোকক 200 বছৰ আগলৈ লৈ গৈছো এটা বিশেষ ঘড়ীৰ কথা ক'লো এজন দাদা আছে মোৰ সৈতে দাদা উপস্থিত আছে আমি দাদা ওচৰলৈ পোনপটীয়াকৈ যাম দাদা আপোনাক প্ৰথমে স্বাগতম জনাইছো নিউজ 18 অসম নৰ্থ ইষ্টলৈ হয় নমস্কাৰ দাদা বিশেষ ঘড়ী আপোনাৰ দেখিবলৈ পাইছো ঘড়ীৰ লগতে আন আন যথেষ্ট সামগ্ৰী ইয়াত আছে আপুনি সংৰক্ষণ কৰিছে প্ৰথমে আপোনাৰ পৰিচয়টো দিলক আৰু কেনেদৰে কেতিয়াৰ পৰা কিমান বছৰৰ পুৰণি সামগ্ৰী আপুনি সংৰক্ষণ কৰিছে সকলোবিলাক কথা আপোনাৰ পৰা আচ্ছা মোৰ নামটো দেৱকুমাৰ বৰা মই আপোনাৰ অৰিজিনেল নগাঁৱৰ আছিলো নগাঁও ফুলদেউটিৰ আৰু আজি যোৱা আপোনাৰ 25 বছৰ ধৰি মই গুৱাহাটী বাস কৰিছো আৰু মোৰ মানে সৰুৰ পৰা কিছুমান পুৰণা বস্তুৰ প্ৰতি এটা মোৰ খুব এটা আকৰ্ষণ আছিল আৰু সেই আকৰ্ষণৰ কাৰণে মোৰ মোটামুটি বাল্যকালৰ পৰা যৌৱনকাল হোৱাৰ পিছত মই আপোনাৰ গোটেই বস্তুটোৰ যিমান পুৰণা বস্তু আছে সেই বস্তুবিলাক মই সংগ্ৰহ কৰিছিলোঁ আৰু সংগ্ৰহ কৰাৰ পিছতে এপদকে গৈ বহুত বস্তু হ'ল কিন্তু সেই বস্তুখিনি মই গোডাউন আকাৰে আছিল কিন্তু পিছত মই ভাবিলোঁ যে নহয় এইটো এটা সৎ কামত লগাব লাগে গোটেই বস্তুখিনি যদি মই এটা মিউজিয়াম আকাৰে যে সৰুকৈ সাজিব পাৰোঁ তেতিয়াহ'লে নতুন প্ৰজন্মই চাই ভাল পাব আৰু নতুন প্ৰজন্মই বুজি পাব যে আগৰ দিনৰ সেই অপৰিহাৰ্য বস্তুবিলাক কেনেকেনো চলিছিল কেনেকেনো তেওঁলোকে ব্যৱহাৰ কৰিছিল সেইখিনিৰ ওপৰত যাতে মানে গৱেষণা কৰিব পাৰে গতিকে সেই উদ্দেশ্যে মই এই কামটো কৰিলোঁ যোৱা আপোনাৰ 2021 চনৰ 12 ছেপ্টেম্বৰ দিনাখন আমি এই মিউজিয়ামটো উদ্বোধন কৰালোঁ স্বনামধন্য শিল্পী অসমৰ যশস্বী শিল্পী আৰু অভিনেতা স্বৰ্গীয় নিপন গোস্বামী ডাঙৰীয়াই আহি আমাৰ মিউজিয়ামটো চালে চাই পেলাই অতি আপ্লুত হ'ল আৰু তেখেতে উদ্বোধন কৰিলে আৰু তেতিয়াৰ পৰা এই মিউজিয়ামটোত বিভিন্ন মানুহৰ সমাগম হয় বিভিন্ন মানুহ আহি পেলাই খুব মানে নষ্টালজিক হৈ যায় আৰু সেইকাৰণে আমাৰ মিউজিয়ামটোৰ নামো দিলোঁ নষ্টালজিয়া আৰু এতিয়া সৰুকৈ আৰম্ভ কৰিছোঁ কিন্তু মোৰ পিছত এটা কৰাৰ ইচ্ছা আছে কিন্তু ইয়াত বহুত বস্তুৱেই আছে মই বাপতকৈ দেখুৱাম আপোনালোকক মই প্ৰথমে মই ক'ব বিচাৰিছোঁ যে আপুনি নাম কৈ শেষ কৰিব নোৱাৰিব যিসমূহ বস্তু ইয়াত সংৰক্ষণ কৰা আছে মই সতীৰ্থক দেখাবলৈ অনুৰোধ কৰিছোঁ এইটো এটা বিশেষ মেচিন যি কাপোৰ চিলোৱা মেচিন সতীৰ্থক দেখাবলৈ অনুৰোধ কৰিছোঁ এটা কাপোৰ চিলোৱা মেচিন কিমান বছৰ পুৰণি দাদা এইটো আপোনাৰ প্ৰায় 80 বছৰমানৰ পুৰণি মেচিন কিন্তু ধৰক এতিয়াও এনেকুৱা মেচিন আছে কিন্তু এই মেচিনটো বহুত পুৰণা প্ৰায় অলম'ষ্ট 80 বছৰমান আগৰ মেচিন এইটো মই কলিকতাৰ পৰা সংগ্ৰহ কৰিছিলোঁ আজিৰ পৰা প্ৰায় 10 বছৰমান আগতে কলিকতাৰ পৰা সংগ্ৰহ কৰিছিলোঁ আৰু আনি মই তেনেকৈ ৰাখিছিলোঁ আৰু এতিয়া মিউজিয়ামত এইটো মানুহে চাই ভাল পায় এয়া কিন্তু ৰানিং আছে মোৰ তাত যিবিলাক বস্তু আছে মোটামুটি almost running আপনি ইতিমধ্যে দেখালে গ্রামোফোনৰ বস্তু গ্রামোফোনৰ দেখালে আৰু যিসমূহ আপোনাৰ টেপ ৰেকৰ্ডাৰ আছে বা টাইপ ৰাইটাৰ আছে সকলোবিলাক আপুনি বস্তু দেখাইছে নিশ্চয় আৰু আমি এপদেপতকৈ বস্তু যদি আপুনি ৰাইজক চিনাকি কৰাৰ গৈ থাকিম আমি কথা পাতি পাতি গৈ থাকিম এই ট্ৰাংকসমূহ দেখিছো আমি কিমান বছৰ পুৰণি ট্ৰাংক এই ট্ৰাংকসমূহ আপোনাৰ এই ব্ৰিটিছৰ দিনৰ ট্ৰাংক হয় আপুনি এই ট্ৰাংকটো লৈছে গেটাবিলাক এইবিলাক আছে পিতলৰ এইবিলাক ট্ৰাংক আজিকালি দিনত নবনায় এবিলাক আপোনাৰ ব্ৰিটিছৰ দিনৰ সেই গেটাবিলাক দেখিলে গম পাব কিমান পুৰণা এটো প্ৰায় আপোনাৰ 100 বছৰৰ পুৰণা ট্ৰাংক 100 বছৰৰ আগৰ পুৰণা ট্ৰাংক ঠিক তেনেকৈ এই তেনেকৈ 80 বছৰ 70 বছৰ তেনেকুৱাকে বস্তুবিলাক আছে ট্ৰাংকবিলাক আৰু এই সুটকেছবিলাক 1960 সন মানত এইবিলাক সুটকেছ ব্যৱহাৰ হৈছিল এবিলাক আমাৰ দেউতাহন যেতিয়া মানে আছিল তেতিয়া তেওঁলোকে সুটকেছবিলাক ব্যৱহাৰ কৰিছিল এইবিলাক লেডাৰৰ সুটকেছ এতিয়া পাবলৈ নাই আৰু এটো লেডাৰৰ সুটকেছ আকৌ একৰ ফলে 1970 মানত এনেকুৱা নেক্সট জেনারেশনৰ এনেকুৱা সুটকেছ আহিল গতিকে এইবিলাক আমাৰ সংগ্ৰহ কৰি থৈছো এইবিলাক মোটামুটি আমি কিছুমান বস্তু আমাৰ পুৰণা ঘৰত আছিল তাৰ পৰা আমি সংগ্ৰহ কৰিছো আৰু কিছুমান বটল আছে এই বটল গৈ যদি কথা পাতো আৰু বটলৰ কথা আমি নিশ্চয়কৈ পাতিম এইফালে দেখা পোৱা যে যথেষ্ট সংখ্যক আপুনি ৰেডিঅ' বহুত আছে এনেকুৱা ধৰণৰ কিমান বছৰ পুৰণি কি কি ৰেডিঅ'ৰ নাম হয়তো নিশ্চয় হয় হয় ৰেডিঅ' আপোনাৰ বেছিকৈ ইয়াতে আপোনাৰ ফিলিপছৰ ৰেডিঅ' আছে আৰু ৰেডিঅ'ৰ জামানা আছিল আপোনাৰ 1920 সন মানৰ পৰা অলমোস্ট আপোনাৰ 1990 বা 2000 সন মানলৈকে ৰেডিঅ'ৰ সেই মানে এৰাটোৱা পাৰ আছিল আৰু তেতিয়াই সেই ৰেডিঅ' বিলাকৰ মানে আপোনাৰ বৃহৎ ধৰণৰ মানে ইউজ কৰিছিল ব্যৱহাৰ কৰিছিল আৰু বিশেষকৈ ক্ৰিকেট ম্যাচ খেলিবৰ কাৰণে এনেকুৱা সৰু ৰেডিঅ' ব্যৱহাৰ কৰিছিল যিবিলাক ৰেডিঅ' লৈ বিলাক কাণত লৈ সেই সময়ৰ ডেকা ল'ৰাসকলে কাণত লৈ এনেকৈ শুনিছিল শুনি তেওঁলোকে কিমান স্ক'ৰ হ'ল কি হ'ল কোনটো ইনিংছ চলিছে তেনেকৈ সেই সময়ত হেৰি কৰিছিল এইবিলাক ৰেডিঅ' আপোনাৰ নাই বুলিও এইবিলাক আপোনাৰ 50 বছৰ 40 বছৰৰ তেনেকুৱা পুৰণা ৰেডিঅ' বহুতবিলাক কিন্তু এতিয়াও ৰেডিঅ'ৰ হেৰি আছে এতিয়াও মানুহে ৰেডিঅ' শুনে কিন্তু এই ৰেডিঅ'বিলাকৰ সেই হেৰিটো আপোনাৰ পুৰণা ৰেডিঅ' আৰু আপোনাৰ এতিয়া মানে সেই এফ এমৰ কিন্তু সেই চেণ্টাৰটো ইয়াত নাহে সেই আগৰ দিনৰ হেৰিটো আহে আপুনি এই মেচিনটো আপুনি ইতিমধ্যে বজাই শুনাইছিল হয় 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 এটো বিষয় যদি সমগৈ কয় এটো ফিলিপছৰ ৰেকৰ্ড প্লেয়াৰ এটো ফিলিপছৰ আপোনাৰ ৰেকৰ্ড প্লেয়াৰ এই ৰেকৰ্ড প্লেয়াৰটো আপোনাৰ 1970 চনৰ টো ৰেকৰ্ড প্লেয়াৰ ফিলিপছৰ আৰু এটো বৰ্তমানো এতিয়া আপোনাৰ আপোনাৰ ৰানিং কন্ডিশন আছে মই বজাই খনাও নাই ঠিক আছে অকমান হেৰি হৈছে ঠিক আছে নিশ্চয়কৈ দেখিবলৈ পাইছে এই যিটো ৰেকৰ্ড প্লেয়াৰটো বৰ্তমান চালিত অৱস্থাত আছে আৰু অতি সুন্দৰকৈ গানসমূহ ইয়াত প্লে কৰিব পৰা যায় আৰু যথেষ্ট সংখ্যক সামগ্ৰী দেখা পোৱা আছে আমি অনুৰোধ কৰিম এইটো বন্ধ কৰিবলৈ যিহেতু বেছি সময় লগাব আমি নোৱাৰিম আৰু আমি এনেদৰে দেখুৱাইছোঁ যথেষ্ট সংখ্যক তেওঁলোকে সামগ্ৰী ইয়াতে সংৰক্ষণ কৰি ৰাখিছে সংৰক্ষণ কৰাৰ উপৰিও তেওঁ এইসমূহ দৰ্শকৰ কাৰণে মুকলি কৰি দিছে এইটো চাওক মই এইটো আৰু এটা বস্তু দেখুৱাওঁ এইটো চিনেমা ৰিল তাহানি যেতিয়া চিনেমা আছিলে তেতিয়া এই ৰিলত আপোনাৰ চিনেমাবিলাক হেৰি কৰা আছিলে শ্বুটিঙৰ সময়ত ৰিলৰ হেৰি ব্যৱস্থা আছিল আৰু এখন চিনেমাৰ কাৰণে প্ৰায় 20-30টা ৰিল আছিল আৰু এতিয়াতো আৰু পেন ড্ৰাইভত আহি গ'ল তাৰপিছতে আপোনাৰ এনেকুৱা ধৰণৰ লিংক কিছুমানতো চিনেমাবিলাক আহে তেতিয়া তাহানি দিনৰ চিনেমাটো বহুত ব্যয়বহুল আছিলে এতিয়াও ব্যয়বহুল কিন্তু সেই সময়ত আৰু বেছি ব্যয়বহুল আছিলে কাৰণ কিয় কাৰণে গোটেই মানে আপোনাৰ ৰিলৰ ব্যৱহাৰ আছিলে আৰু এইটো কাৰণে আপোনাৰ তেনেকুৱা এইটো মই দেখুৱাব বিচাৰোঁ এই তেনেকুৱা ৰিল আছিলে যেতিয়া চলে চিনেমাখন যেতিয়া আহিছিলে 3খনমান ট্ৰাকত আহিছিলে মানে ৰিল এতিয়া এটা পেন ড্ৰাইভত সোমাই থাকে হা গতিকে সেই ৰিলটো এতিয়া দুষ্প্ৰাপ্য আৰু সেইকাৰণে মই ৰাখিছোঁ ৰিলৰ ব্যৱহাৰটো এইটো আপোনালোকে এইটো আৰু এটা বস্তু চাওক বেডিং আপোনাৰ সময়ত মানুহ ইফালৰ পৰা ইফালে ট্ৰেন্সফাৰ হ'বৰ কাৰণে বা ক'ৰবাত যাবৰ কাৰণে বেডিং লৈ গৈছিলে কিন্তু এতিয়া বেডিঙৰ ব্যৱহাৰটো নাই গতিকে মই সেই বেডিংটো মই এটা পুৰণা সম্পদ হিচাপে বেডিংটো ৰাখিছোঁ এইটো বেডিং আমি আহি থাকিম দাদা আপুনি এপদাপত বস্তু আমাক চিনাকি কৰি আহি থাকিব যিহেতু আৰু এফালে যথেষ্ট সংখ্যক ৰেডিঅ' এফালে ৰাখিছে কিমান মান ৰেডিঅ' আছে দাদা আপোনাৰ ৰেডিঅ'টোৰ পৰা প্ৰায় মোৰ তাত আছে প্ৰায় 200মান ৰেডিঅ' আছে হয় 200মান ৰেডিঅ' আছে বিভিন্ন সময়ৰ বিভিন্ন ৰেডিঅ' 200মান ৰেডিঅ' আছে কিন্তু ইয়াৰে আপোনাৰ এইবিলাক চলিত অৱস্থাত নাই কিছুমান ৰেডিঅ' অৱশ্যে বেটাৰী চেটাৰী লগালে চলিব কিন্তু ইমান হেৰি নাই ওপৰত লেম্পটো দেখিবলৈ পাওঁ লেম্প এইবিলাক লালটেন বুলি কয় এইবিলাক লেম্প আপোনাৰ সেই এতিয়াও পায় এইবিলাক লেম্প কিন্তু লাহে লাহে এইটো এক্সটিং হৈ আহিছে আৰু লেম্পটো কিন্তু মই ৰাখিছোঁ পুৰণা বস্তু হিচাপে চিনাকি হিচাপে এইটো মেন্থল লাইট বুলি কয় বিয়াৰ সময়ত আগতে বিয়া বাৰুবিলাকত মেন্থল লাইট ব্যৱহাৰ হৈছিলে এইটো মেন্থল লাইট গতিকে ইয়াতে আপোনাৰ কেৰচিন ভৰাই পেলাই পাম্প দিয়ে Deep lab na biyakoba bilagot pohar bilaisile. Hey din bilagaru. Jadi dah ahi taku. Bostu bilag apni dekhay niscoi ko ahi ase. Ami ephale jikini hamogri ase ami khekini hamogri le sabole jotto kabjere typewriter ase. Typewriter ase. Tar agote moi etu heru dekho bicharu apnar etu apnar stove. Ah, etu side burner stove. Basically pabole nai side burner stove. Etu mane steam tu bahut beshi steam hoy. आरो याते माने अपना धरक मांखो संग बनाले खूब फुनकले बॉईल होय आरो फुनकले किजे आरो दुटा बार्नर इलेक्शन पिटलर दे इला पिटलर ब्रासर होय আপুনি कोर पर संरक्षण কৰিছে কিনি আপুনি নিজে সংৰক্ষণ কৰিছে নে কোনোবাই আপোনাক এই সংৰক্ষণৰ কাৰণে এখিনি আপোনাক জমা দিছে এখিনি কথা যদি আপোনাৰ পৰা জানো হয় এটো ভাল কথা কৈছে আপুনি সংগ্ৰহটো মই তাৰমানে মোৰ এটা ইন্টাৰেষ্ট আছে কাৰণে ধৰক মই বিভিন্ন ধৰণৰ মানুহৰ লগত মোৰ যোগাযোগ আছে পুৰণা বস্তু আপোনাৰ ভাৰতৰ যিকোনো জায়গাত থাকিলে তেওঁলোকে মোক খবৰ দিয়ে তাৰপিছতে মই সেইমতে যোগাৰ কৰো তেওঁলোকে কেতিয়াবা কুৰিয়াৰ পঠিয়াই দিয়ে বা মই নিজেও কেতিয়াবা গলে আনো আৰু কিছু সম্পদ মানুহে আপোনাৰ নষ্টালজিয়াত দিবলৈ আহে বহুত দাম দিছে যে ইয়াত থাকিলে বস্তুবোৰ ভালে থাকিব মানুহে দেখিব ভাল পাব গতি সেই হিচাপে তেওঁলোকে মানুহেও দিছে বহুতখিনি এটা উদাহৰণ স্বৰূপে আপোনাৰ ধৰক মাজতে আপোনাৰ এই আমাৰ গুৱাহাটী যিখন টিবি হস্পিটাল খন আপোনাৰ হেৰি হল ভাঙিলে গতিকে টিবি হস্পিটালৰ বহুত সম্পদ জনেকে এইবিলাক আপোনাৰ এইবিলাকে কি কয় অনুবীক্ষণ যন্ত্ৰ আৰু এই পদমান বস্তু হেতু কাঠৰ ফ্ৰিজ আৰু এটা আছে এইবিলাক কাঠৰ ফ্ৰিজ গতিকে এই বস্তুখিনি তাৰ ডাক্তৰ কেজনমান লগ লাগি প্লাই সুপাৰইন্টেণ্ডেণ্টৰ সৈতে কথা পাতি প্লাই এই বস্তুখিনি মই সংগ্ৰহ কৰো কাৰণে মোক আহিবলা দি থৈ গল তো আপুনি যদি আহি দেখাই আৰু এই বস্তু নিশ্চয়কৈ দেখাও যে কি হয় আৰু ইটাৰৰ নিচিনা লাগিছে দেখাত যদি আপুনি বুজাই দিয়ে এইটো হয় হয় এইটো আপোনাৰ ইংৰাজৰ দিনৰ এইটো আপোনাৰ হিটাৰ এইটো আপোনাৰ ফিলামেন্ট থাকে আৰু এই ফিলামেন্টটো এইটো কানেকশন হয় কানেকশন হোৱাৰ পিছতে আপোনাৰ টেম্পাৰেচাৰ হয় এই টেম্পাৰেচাৰলে টিংখন গৰম হয় তাৰপিছতে আপোনাৰ ঠাণ্ডা দিনত সেই ৰুমটো গুটে হিট হয় গতিকে সেই পুৰণা দিনৰ জাহাজৰ আকৃতি দেখিছেনে এখন মানে সাগৰৰ জাহাজৰ আকৃতিৰ এটো ৰুম হিটাৰ তাৰপিছত আকৌ আপোনাৰ আৰু এটা বস্তু মূল্যৱান বস্তু দেখুৱাও এটো আপোনাৰ টেলিস্কোপ এটো আপোনাৰ 1917 চনৰ মানৰ হ'ব মই দেখুৱাও আপোনাক এটো হয় এটো না লণ্ডনৰ 1917 চনৰ টেলিস্কোপ 1971 তাৰমানে 100 বছৰতকৈও পুৰণা হয় এটো 100 বছৰতকৈও পুৰণা দেখিছেনে ওদিকে এটু মই দেখাও এটু দি আপনা গ্রহ সর বিলাক সাফা পৰি এটু সাফা কৰিব লাগিব তেতে দেখা হ'ব এটু ওদিকে তেনকা বস্তু বিলাক মই সংগ্ৰহ কৰো আৰু মানে কিছুমান বস্তু ৰিকুৱেষ্টত আনো কিছুমান বস্তু কেতিয়াবা দুই পইচাও দিব লাগে হয় আৰু যদি আৰু এফালে আহি থাকো এফালে ৰেডিও আছে হয় এতিয়া ধৰক মই দেখাও এটু ৰেডিও আপোনাৰ মডেল বুষ্ট টিআর 91 এটু আপোনাৰ হেৰি কি ক ৰেডিও 1960 চনৰ তাৰমানে আজি পৰা প্ৰায় 85 বছৰ আগৰ হয়নে আজি পৰা মানে 40 60 আপোনাৰ ধৰক হে আৰু মানে 60 65 বছৰ আগৰ ৰেডিও এইটো আপোনাৰ তেনেকৈ ৰেডিও তাৰপিছতে এইবিলাক সময়ত এনেকুৱা হেৰি আছিল টেপ ৰেকৰ্ডাৰ আছিল এইটো সবতকৈ পুৰণা ৰেডিও দেই এই ৰেডিওটো গোটেই যিমান বিলাক ৰেডিও আছে তাৰ ভিতৰত আটাইতকৈ পুৰণা ৰেডিও এইটো 1920 এইটো ৰেডিও হয় এটু মই আপোনাৰ নগাঁৱৰ এজন খুব অভিজিত মানুহৰ ঘৰৰ পৰা ভৰালৰ তলৰ পৰা আনিছিল এটু তলত দাদা ডিভিডি প্লেয়াৰ সমূহ আছে যদি মোৰ ভুল হোৱা নাই এখিনি ডিভিডি প্লেয়াৰ বছৰ পুৰণি আৰু কেনেকে ধৰণে আপুনি সংগ্ৰহ কৰিছে এই ডিভিডি প্লেয়াৰ বিলাক আপোনাৰ ধৰ আজিৰ পৰা 30 বছৰ আগতে খুব প্ৰচলিত আছিল 30 বছৰ মানৰ আগতে খুব প্ৰচলিত আছিল এতিয়া আৰু হেবিলাক নাই গতিকে হেবিলাক মই সংগ্ৰহ কৰি ৰাখিছো নেবিলাক কিছুমান বস্তু চলি আছে কিছুমান বস্তু হয়তো মানে কানেকশন দিলে হেৰি হ'ব তেনেকে মই ৰাখিছো এটো বিশেষ ফেনৰ দাদা আছে ফেনৰ যদি আপুনি সমগৈ কয় এখনো হে পুৰণা ফেন এখন মই হে কলিকতাৰ পৰা আনিছিলো এখন আনোতে বহুত মোৰ দিগদাৰি হৈছে ৰেলত মানে আনিবলৈ বহুত দিগদাৰি হৈছিল তথাপি মই মানে পুৰণা বস্তু বুলি এটো লৈ আহিছিলো আৰু কিমান বছৰ পুৰণা এখন আপোনাৰ ধৰক নাই বুলিও 50 বছৰৰ আগৰ পুৰণা পুৰণা বস্তু পুৰণা যদি এফালে যদি আমি লক্ষ্য কৰো তাহলে দেখা পোৱা গৈছে বিভিন্ন ইয়াতো ৰেডিও বহুত আছে মোটাত ৰেডিও গতিকে সেই ৰেডিও মই ৰেডিওৰ প্ৰতি এটা বিশেষ আকৰ্ষণ আছে গতিকে মোৰ মিউজিয়ামত ৰেডিওৰ কালেকশ্যন বহুত বেছি এইবিলাক ফিলিপছৰ ৰেডিও আৰু তাহানি দিনতো আৰু আপোনাৰ এণ্টাৰটেইনমেণ্টৰ কাৰণে বেলেগ ব্যৱস্থা নাছিল অকল ৰেডিওয়ে আছিলে তাৰপিছত টিভি আহিলে Guwahati TV আহিছে 19 সম্ভৱ চাগে 1982 চন আহিছিল নেকি 1982 চনত আহিছিলে তাৰ পিছতে আপোনাৰ তেনেকে অসমৰ বিভিন্ন জায়গাত টিভি প্ৰচলন হৈছিল তেনেকে টিভিও আছে মোৰত পুৰণা টিভি মই দেখোম বাৰু কিন্তু ৰেডিঅ' বিলাক এইবিলাক মোৰ মৰমৰ এইবিলাক মানে দেখিলে সেই বাল্যকালৰ কথাবিলাকলৈ মন পৰে আমি মানে ৰেডিঅ'ৰ সময় লৈ প্লে তেতিয়া ঘড়ীৰ ব্যৱহাৰ খুব নাছিল তেতিয়া আমি মানে কি হয় গৈ যদি কথা আপুনি সামগ্ৰীখনো দেখা নেকি হয় হয় ৰেডিঅ'ৰ আপুনি কি যে সেইখিনি সময়ত আপোনাৰ ৰাতিপুৱা বাতৰিটো দিলে আমি গাপা ধুই মানে স্কুললৈ যাবলৈ হয় তেনেকৈ আমি ৰেডিঅ'টোৰ ওপৰত ডিপেন্ড কৰি আমি গোটেই দিনটোৰ কামবিলাক কৰিছিলো হা তেনেকুৱা দেওবাৰে কল্পতৰ অনুষ্ঠান তাৰ পিছত আইডৰ গুলনি এনেকুৱা ধৰণৰ বস্তুবিলাক আমাৰ সেই সময়ৰ আমি যেতিয়া লৰা হৈ আছিলো তেতিয়া আমি এই হেৰি কৰিছিলো এইফালে যদি লক্ষ্য কৰোঁ প্ৰায় সংখ্যক আপোনাৰ টেলিফোন বহুত আছে এলাক টেলিফোন এতিয়াও মানে আপোনাৰ হেৰি হৈ আছে এবিলাও এতিয়াও অ্যাক্টিভ হৈ আছে এলাক টেলিফোন এতিয়াও অ্যাক্টিভ হৈ আছে ধৰক এয়া এতিয়াও আপোনাৰ ইয়াত যদি হেৰি হয় কিন্তু সেই আৰু এতিয়া এটো এক্সচেঞ্জ নাই তেতিয়া এলা এনেকে নম্বৰ মিলাইছিলে তাহানি দিনত এলা সাউন্ডটো বৰ ভাল লাগে শুনি হয় মই এটা টেলিফোন আপোনাৰ বজাই খনাম বাৰু দেই হয় নিশ্চয় মই যদি মই দেখাও মোৰ মোবাইলৰ পৰা মোৰ এতে কানেকচন হৈ আছে এটা টেলিফোন হয় এইটো টেলিফোন মই আপোনাক বজাই খনাও বজাই খনলে আপোনালোকে শুনি ভাল পাব মানে হেৰি আপোনাৰ ভাল লাগে যেতিয়া বাজে টেলিফোনটো হয় নেটৱৰ্কটো পোৱা নাই নেটৱৰ্কটো আহিলে মই দেখুৱাম বাৰু এইটো নিশ্চয় গৈ আমি আৰু কথা পাতি যাম এইফালেও খা সৰঞ্জাম যোনখিনি আছে এই টেলিফোনৰ লগত আৰু মই কথা ক'লেছে এইবিলাক বিভিন্ন সময়ৰ বিভিন্ন মানে হেৰিৰ টেলিফোন আৰু এই জেনেৰেশ্যনটো আছিলে 1940 চনমানৰ এইটো এইবিলাক টেলিফোন এইবিলাক ডায়েল কৰা টেলিফোনবিলাক পিছলৈ যেতিয়া মডাৰ্ণ টেলিফোন জগতখন যেতিয়া মডাৰ্ণাইজ হ'ল তেতিয়া আপোনাৰ এনেকুৱা ডায়েল ছিষ্টেমৰ আহিল এনেকুৱা হ্যাঁ তারপিছতে লাহে লাহে আকৌ ডিজিটেল আহিল ডিজিটেলৰ পিছত লাহে লাহে নাইকিয়াই হ'ল তাৰপিছত এতিয়া মোবাইললৈ আহিল সেই তেনেকৈ টেলিফোনৰ কথা যদি কওঁ যে আমাৰ একেবাৰে টেলিফোনৰ মানে পুৰণাৰ পৰা বৰ্তমানলৈকে যেনেকুৱা ধৰণৰ টেলিফোন আছে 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 সকলোবিলাক সংৰক্ষণ আপুনি কৰি ৰাখিছো মই কৰি ৰাখিছো আৰু আমি যদি এই এইটো টেলিফোনে হয় নিশ্চয় হয় যোনটো আপুনি ৰাখিছে মই দেখো এইটো টেলিফোন মই দেখো আৰু কানেকচন হৈছে এই আপুনি বাজিছে শুনিছেনে হয় হ্যাঁ এটা ল্যান্ডলাইন ফোন এটাও বাজি আছে এটাও কানেকশন হৈ আছে মানে এতিয়া আপুনি ঘৰৰ লগত সংযোগ কৰিম বুলি এই টেলিফোন দৰ টেলিফোন কৰিব পাৰোঁ আচ্ছা এইটো টেলিফোন আছিলে আপোনাৰ এই টেলিফোন বিলাকৰ আগৰ মানে একদম মানে প্ৰথম এডিশনৰ টেলিফোনটো এইটো আপোনাৰ এইখন দি এনেকে আপোনাৰ এইটো ওয়েডাল ছুটি হৈছে কাৰণে নহলে এই ওয়েডাল দীঘল থাকে এইফালে কানেদি শুনে আৰু আপোনাৰ এনেকে ডায়েল কৰি পেলাই এইফালে কথা কয় তাৰপিছতে আপোনাৰ গোটেইখিনি কথা বতৰা পাতি আকৌ এনেকে থৈ দিয়ে তেনেকুৱা ব্যৱহাৰ আছিল হা এইবিলাক মানে এতিয়া নতুন প্ৰজন্মই দেখিলে আচৰিত হয় হাঁহেও এনেকুৱা এটা দিন আছিল নে টেলিফোন এটা কৰিবৰ কাৰণে এতিয়া এটা মোবাইলত নাম্বাৰ ডায়াল কৰাৰ লগে আপুনি দূৰ-দূৰণিৰ কথা পাতিব দূৰ-দূৰৰ লগত কথা পাতিব পাৰে এটা আমি এফালে যদি চাওঁ মই এইখিনি টেলিফোনৰ ক্ষেত্ৰত আৰু এটা কথা ক'বলগীয়া আছে এই টেলিফোনবোৰে তেতিয়াৰ দিনত মানুহবিলাকৰ মেমৰিটো মানে যিটো স্মৃতি শক্তিটো প্ৰবল ৰাখিছিল কিয়নো তেতিয়া আপোনাৰ টেলিফোনৰ নম্বৰটো খুব এটা চাৰিটা ডিজিটৰ আছিলে বা 5টা ডিজিটৰ আছিলে মনত ৰাখিবলৈ সহজ হৈছিলে আৰু সেই নম্বৰটো মনত ৰাখি যায় আমুকৰ নম্বৰটো কিমান বোলে বৰুৱাৰ নম্বৰটো কিমান বুলি ক'লে আমুক নম্বৰটো মাৰি দিয়ে লগে লগে কিন্তু এতিয়া মোবাইল হোৱাৰ পৰা মানে সেই স্মৃতি শক্তিটো অলপ কমি আহিলে মানুহৰ কাৰণ তো চব ছেভ থাকে নহয় আপোনাৰ হেৰিত কি কয় এইটো মোবাইল ছেভ থাকে হয় আমি যদি এফালে যাওঁ হুক্কা দেখিবলৈ পোৱা গৈছে হুক্কা আছে হয় হুক্কাও আছে হুক্কাবিলাক এইবিলাক হুক্কা এইবিলাক এইটো মানে আপোনাৰ খুব বেছি পুৰণা নহয় দেই এইটো খুব এটা বেছি পুৰণা নহয় এই হুক্কা আছে তাৰপিছত আকৌ আপোনাৰ টাইপ ৰাইটাৰ এইটো বহুত 1976 টাইপ ৰাইটাৰ এইটো এজন মোক এই পুৰণা বেংক অফিচাৰজনে মোৰ নষ্টালজিয়া মিউজিয়ামত দিছিলে দেখা পোৱা গৈছে হিষ্ট্ৰী আছে আপুনি হিষ্ট্ৰীও সংৰক্ষণ কৰিছে এইখিনি কেনেকুৱা ধৰণৰ কিমান পুৰণি বা কেনেকুৱা ব্যৱহাৰ আছিল হিষ্ট্ৰীখিনি হিষ্ট্ৰীৰ কথাটো ক'বলৈ গ'লে হিষ্ট্ৰী মোৰ তাত আৰু আছে সিফালে আছে হিষ্ট্ৰী মই দেখুৱাম ইয়াতে বাৰু দুটা আছে তাতে বহুত আছে তাৰমানে হিষ্ট্ৰী বিভিন্ন সময়ৰ বিভিন্ন হিষ্ট্ৰী আমাৰ সংগ্ৰহালয়ত আছে এইটো হিষ্ট্ৰী সেই আগতে মানে আমি যিসকলক হেৰি বুলি কওঁ চাফাই কৰ্মী যিসকল ধুবি বুলি কওঁ তেওঁলোকে ৰাখিছিলে তেওঁলোকে এনেকৈ কয়লাৰ গৰম কৰি থৈ দিয়ে তাৰপিছতে আপোনাৰ কাপোৰ এনেকৈ ইস্ত্ৰি কৰে আকৌ এইটো ইস্ত্ৰি আকৌ It will relor hey herin Jagor no rail black jay, tar mane koila to it bright, koila to jolteke, if I did want to pass away. Are a gorom hole to stick or Amata district, who does it? বহুত স্ত্রী আছে হেলা মই দেখো মানে এটো ইয়াৰ বিষয়ে কব নেকি এ যথেষ্ট পুৰণি নিচিনা এটো বহুত পুৰণা এটো আপোনাৰ বহুত পুৰণা আপোনাৰ সেই টেপ ৰেকৰ্ড কি কৰে ৰেকৰ্ড প্লেয়াৰ হ্যাঁ এটো আপোনাৰ 1960 চনৰ ৰেকৰ্ড প্লেয়াৰ এটো এতিয়া আৰু নবজে কিন্তু মই মডেলটো থৈ দিছো মোক এজন বন্ধু এটো দিছিলে গতিকে মই এটো থৈ দিছো আৰু এটা আপোনাক মই এটো দেখো এটো প্ৰজেক্টৰ এটো মই কলিকতা মোক যিজন মানুহ দিছিলে তেওঁ সত্যজিৎ ৰায় মানে এটো প্ৰজেক্টৰ বুলি কৈছিলে আমার কি কয় তো আপনার বেঙ্গলি কথা ছবির মূল হুতা হ্যাঁ তেও মানে আপনার এটো তেও বুলি কইছিলে কিন্তু মই বিশ্বাস কৰা নাই কিন্তু সেই যুগৰ দেই সেই সময়ৰ আৰু এটো আপোনাৰ জেস আইকন এটো প্ৰজেক্টৰ কিন্তু এটো ৰানিং কিন্তু ইয়াৰ মানে কি হৈছে আপোনাৰ এই ৰিল সিলক নাই নহয় গতিকে লগাই দেখো পৰা না যাব Cigarettor apuni bakos samuh সংৰক্ষণ কৰিছে অনন্য যেহেতু ফিল্টাৰ সিগারেট সম বেছি জনপ্ৰিয় আছে আছিল সকলো বিলাক আপুনি সংৰক্ষণ কৰিছে কোনো বস্তুই সংৰক্ষণ নকৰাকৈ আপুনি নাই হয় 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 সিগারেটৰ মানে এইটো আপোনাৰ কি হয় এইটো অকল সিগারেট মানে কি আছে এইটো আপোনাৰ সিগারেট এইটো লাইটাৰ কাম আপোনাৰ ই এই হেৰি কি কয় সিগারেট থব পাৰি ইয়াত এইটো ব্যৱহাৰ তেনেকৈ সেই সময়ত আপোনাৰ এটা জ্বলে ইয়াতে কোনবা এটা এই A and a good do I say was to like my case like tell to the lemon as Harry Horo. Could he give like a cigarette or a cigarette toy? A supposed cigarette tolle, toy black way for the lighter to mile, a lighter for a switch as usually. You see, I got no one style to believe is a legacy cigarette card. Could he get an again Busla home records? এই বিভিন্ন ধৰণৰ লাইটাৰ আমি আপোনাৰ দুটা কৈ ৰুমত আপুনি যিখিনি পুৰণি সামগ্ৰী আছে সামগ্ৰীখিনি অতি সুন্দৰকৈ আপুনি সজাই পাই ৰাখিছে আমি দেখাই যাম আমি বস্তুবিলাক দেখাই যাবলৈ যত্ন কৰিম আগৰ যেহেতু তাত ববৰ কাৰণে মহুৰা মহুৰাসমূহ আপুনি সংৰক্ষণ কৰিছে লগতে দিয়া চলাই পেকেটসমূহ আপুনি সংৰক্ষণ কৰিছে ইয়াৰ বিষয়ে যদি বা ফটকা যি আমি বন্ধুসমূহ ফুটাইছিল সৰুতে থাকোতে তেনকা ফটকাসমূহ আপুনি সংৰক্ষণ কৰিছে তাৰ বিষয়ে যদি অলপমান চমুকৈ কয় হয় তাৰমানে আপোনাৰ সেই সৰুতে আমি এটিও আছে এটিও আপোনাৰ ফটকা বিলাক হলে তথা ব্যৱহাৰ কমি আহিছে আৰু আপোনাৰ ধৰক এই পিস্তল বিলাক লৈ আমি খেলিছিলো গতিকে সেইবিলাক দেখিলে সৰু কাললৈ মনত পৰে স্মৃতি হেৰি হয় নষ্টালজিক হৈ যাওঁ গতিকে সেইবিলাকো ৰাখিছো পুৰণা বেটাৰী আজিকালি সেল পাবলৈ নাই টৰ্চ বেটাৰী হেতু ৰাখিছো তাৰছতে মহুৰা তাৰছতে আকৌ এইবিলাক কিন্তু আমাৰ মাৰে আছিল সামগ্ৰী এই তাতৰখাল মায়ে তাতৰখাল গৈছিলে তাৰ সেই হুতা মহুৰা এইবিলাক মাৰে সামগ্ৰী আছিল গতিকে মই আনি থৈছো আৰু সেইখন আপোনাৰ মহাত্মা গান্ধী যুগৰ চশমা এখন মোৰ ৰাইটাৰ আছিল গতিকে এখন চশমা স্প্ৰিংৰ আপোনাৰ যে এই জিডাল হেৰি এই কানত লগোৱা এডাল সেইটো আপোনাৰ স্প্ৰিংৰ বুঝিছেনে এটা তললৈ যদি চাই যাও আমি পইচাও যদি ইয়াতে আপোনাৰ উইল ক্লিনছন পেন দে এটো আজিকালি উইল ক্লিনছন পেন নাই আগৰ যুগৰ দিনৰ মানুহে উইল ক্লিনছন পেনটো ব্যৱহাৰ কৰিছিলে আৰু এইবিলাক হৈছে মেচ এলা বিভিন্ন ৰাজ্যৰ বিভিন্ন সময়ৰ এইবিলাক মেচ বক্স হ্যাঁ এইবিলাক আছে আর পয়সা জিবিলাক পয়সা আজি ইবিলাক এক্সটিং হৈ গলে ইবিলাক আৰু আজিকালি না পায় তেনেকুৱা ধৰণৰ পয়সা দুটকিয়া টকিয়া জিবিলাক বস্তু এক্সটিং হৈ গল সেই পয়সা বিলাক ইয়াতে সংৰক্ষণ কৰা হৈছে ঠিক আছে আমি আনফালে যাব বিচাৰিছো যেহেতু যথেষ্ট ধৰণৰ আপোনাৰ কেমেৰা সংৰক্ষণ কৰা দেখিবলৈ পাওঁ আমি কেমেৰা সমূহৰ কথা পাতিম আৰু দাদাক যেহেতু আপুনি যথেষ্ট সংখ্যক কেমেৰা সংৰক্ষণ কৰিছে কেমেৰাখিনি কিমান পুৰণি বা আপুনি কেনেকুৱা ধৰণৰ কেমেৰা সমূহ আপুনি সংৰক্ষণ কৰিছে সেই সমূহৰ বিষয়ে যদি আপুনি চমুকৈ ইয়াতে কেমেৰা আপোনাৰ যেতিয়া কেমেৰা ওলাইছিল তেতিয়াৰ পৰা আৰম্ভ কৰি এই ডিজিটেল যুগলৈকে যিমানখিনি আহিল সিমানখিনিলৈকে কেমেৰা ইয়াতে আপোনাৰ হেৰি হৈ আছে সংৰক্ষণ হৈ আছে এতিয়া ধৰ প্ৰথম যেতিয়া কেমেৰাৰ হেৰি আৱিষ্কাৰ হৈছিল তেতিয়া এনেকুৱা ধৰণৰ কেমেৰা আছিল এইটো বহুত বছৰ পুৰণা 100 বছৰ আগৰ পুৰণা কেমেৰা কিন্তু এইটো ৰানিং নহয় আৰু এইটো দেখুৱাবলৈ মই থৈছোঁ সেই জেছ আইকন এইটো জেছ আইকন যেনেকৈ প্ৰজেক্টৰ দেখল জেছ আইকনৰ এইটো সেই তেনেকুৱা পুৰণা কেমেৰা তাৰপিছতে আপোনাৰ এইটো কেমেৰা বহুত দিন আপোনাৰ চলিছিল তাহানিত 1930 সন মানৰ পৰা 1930 সন মানৰ পৰা একেবাৰে আপোনাৰ ধৰক 60 সন মানলৈকে এই কেমেৰাটোৱে কাম কৰিছিল হ্যাঁ গতিকে এইটো এনেকৈ কৈবলে এনেকৈ এখন খুলে ইয়াতে চাই প্লে ক্লিক কৰে আৰু তে ফটো তুলিছিলে আমি ক্যামেরা সমূহৰ কথা পাতিম দাদা ক্যামেরা সমূহ যথেষ্ট ক্যামেৰাও আপুনি সংৰক্ষণ কৰিছে তাৰ বিষয়ে ৰাইজে হয়তো চাবলৈ আগ্ৰহী হ'ব এইবিলাক এই ক্যামেৰাটো মই আৰু এটা কথা কওঁ এইবিলাক যদি ইন্টাৰনেশনাল মাৰ্কেটত আপোনাৰ ধৰক দামো বহুত হ'ব কিন্তু মোৰ লক্ষ্যটো এটো নহয় মোৰ লক্ষ্যটো হৈছে বস্তুটোৰ দামটো কিমান হেতু ডাঙৰ কথা নহয় বস্তুটো কিমান পুৰণা সেটোৱে মোৰ মানে হেৰি আৰু এটা কথা মই আপোনাক জানিবলৈ মই এটা গৌৰৱবোধ কৰোঁ ইয়াৰ পৰা এপডো সম্পদ তাৰমানে আপোনাৰ কোনো এপা বিক্ৰীও নহয় আৰু ইয়াৰ পৰা মিউজিয়ামৰ পৰা আপোনাৰ সংগ্ৰহালয়ৰ পৰা ওলাই যাবলৈ দিয়া নহয় গতিকে যি একবাৰ খুমাল আৰু হেতু কোনো বিনিময়তে আৰু ইয়াৰ পৰা ওলাই যোৱা নহয় আমি যদি ইফালে যাও এখন থৰ ফ্যান দেখিবলৈ মই তাৰ কথা আৰু এটা বস্তু দেখাব বিচাৰো আপোনাক মই এটা আৰু এটা মই দেখাও এটো 100 বছৰ 120 বছৰ মান পুৰণা আপোনাৰ গ্ৰামোফোন এটা ইয়াত কোনো কিন্তু পাৱাৰ নাই দেই ইয়াত পাৱাৰ নাই কোনো ধৰণৰ আপোনাৰ ইলেক্ট্ৰিকৰ কানেকচন নাই আৰু আপোনাৰ কোনো ধৰণৰ এটো স্প্ৰিংত চলে এটো ফার্স্ট এডিশনৰ আপোনাৰ গ্ৰামোফোন হা গতিকে মই এটো স্প্ৰিং ঘুৰালো ঘুৰাই প্লাই মই এখন খুলিলো সাউন্ড উলাব কাৰণে তাৰ পিছতে এটো ঘুৰালো এতিয়া গজালটো লগাই দিলো Hamu bo hamogri asa hamogri hamu iti modi hamak bozayo kuna ise ba hokole bila hamogri. Aru apol bostu dekhao dei. Etu jetia apunar koilar engineer train nasil railor. He khomoyat apunar railor signal dia khon ajikali to sob electronic diye. Agote eta bhitorte sakita jolai diye. Sakita jolai dile jodi apunar kheujiya rong ene ke diye train khon lahai gusi jay. Akor ronga light to jolai thakile tetia ronga eta ekhon aina byabohar kore. এনেকে দিলে ৰঙা দিলে ৰেলখন ৰখি যায় ট্ৰেইনৰ সিগনেলৰ কাৰণে এটো বহুত পুৰণা এটো পুৰা 180 বছৰ মানৰ পুৰণা বস্তু হ'ব দু যেটা এইফালে আৰু আপোনাক দেখাবলৈ আৰু এটা বস্তু বিচাৰো মোৰ তাত কিন্তু এই আপোনাৰ এই ঘড়ী এই এনেকুৱা ঘড়ী যিবিলাক আপোনাৰ এইবিলাক যে ওয়াল ক্লক আপোনাৰ চাবি দিয়া ওয়াল ক্লক মোৰ তাত দেধা আছে এনেকুৱা বহুত ঘড়ী আছে এইবিলাক সব ওয়ার্কিং কন্ডিশন আছে কিন্তু এবিলাক এতিয়া যদি মই গুটেইবিলাক যদি সাবি দি থওঁ ৰাতি একেবাৰে টং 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 মাই দিও গতিকে মই সাবি দিও কেতিয়াবা দিও কেতিয়াবা থৈ দিও নেকি আমি যদি এফালে ঘুৰি যাওঁ এখন বুলেট দেখাব বিচাৰো এখন বুলেট আপোনাৰ 1971 চনৰ 1971 1971 ৰ আজিও এখন নতুন মডেলৰ আছে এতিয়াও ৰানিং মই আপোনাক মানে ধৰক ইয়াৰ হেইটিকে বজাই শুনাইছো এখন মোৰ বন্ধু এজন আছে ডক্টৰ মিনাল দাস এখন মিনাল দাসে মোক কলে বলে তুমি এখন রাখা তোমার মিউজিয়ামত মই এখন রাখি থৈছো আৰু এতিয়াও যদি এটা এখন চলাও বুলি হয় চলাও পৰা অৱস্থা আছে এইটো গতিকে একদম চলিও পৰা অৱস্থা আছে স্টার্ট দিলে স্টার্ট হ'ব আমি যদি এফালে যদি ঘুৰি আহোঁ তেতিয়া দেখা পোৱা গৈছে যে এখন বিশেষ ফ্যান হয় ফ্যানখনৰ আপুনি কৈছে যে এই ফ্যানখনৰ এটা বিশেষত্ব আছে হয় বিশেষত্বৰ বিষয়ে যদি আমি সমুকৈ জানি এই ফ্যানখনৰ বিশেষত্বটো হৈছে কি এনে জেনেৰেলি বিয়াবৰ বিলাকত এনেকুৱা ফ্যান আপোনালোকে দেখা পাইছে কিন্তু কথাটো হৈছে কি এই ফ্যানখন কিন্তু সেই ফ্যানৰ লেখিয়া নহয় এই ফ্যানখন আপোনাৰ প্ৰায় আজি 120 বছৰ মানৰ পুৰণা এখন ফ্যান ইয়াৰ বিশেষত্বটো হৈছে কি ইয়াৰ যিখন আপোনাৰ পাংখা মানে যিখন ব্লেড সেই ব্লেডখন হৈছে কাঠৰ ওতে কাঠৰ দিয়াৰ উদ্দেশ্য ইটোৱে যে বতাহটো যাতে শীতল দিব এখন ফেনৰ মই লগাই দেখো খুব শীতল বতাহ আৰু ৰানিং এয়া ধন্যবাদ জ্ঞাপন কৰিছো দাদাই আমাক যিখিনি তেওঁৰ সংগ্ৰহালয়ত বস্তুখিনি তেওঁ সামগ্ৰীখিনি তেওঁ সংগ্ৰহ কৰি ৰাখিছে আৰু সংগ্ৰহ কৰি ৰখা প্ৰায়বিলাক সামগ্ৰী আমাক দেখুৱাইছে হয়তো যিমান আমাক দেখুৱাইছে তাতকৈ অধিক সংখ্যক সামগ্ৰী দেখুৱাবলৈ এতিয়াও বাকী আছে কিন্তু সময়ৰ যেহেতু অভাৱ গতিকে আমাক আমি হয়তো দৰ্শকসকলক গোটেইখিনি বস্তু আজিয়ে দেখাবলৈ সক্ষম নহম গতিকে ধন্যবাদ জ্ঞাপন কৰিছো দাদা আপোনাকো ধন্যবাদ জ্ঞাপন কৰিছো পুৰণি যিখিনি আপুনি সামগ্ৰী নষ্টালজিক যিখিনি সামগ্ৰী আপুনি অতি সুন্দৰকৈ সজাই ৰাখিছে বা সংগ্ৰহ কৰি ৰাখিছে পুনৰ আপোনাক ধন্যবাদ জ্ঞাপন কৰিছো বহুত বহুত ধন্যবাদ আৰু আপোনাৰ মই নিউজ 18লৈ ধন্যবাদ দিছো আপোনালোকে মোৰ এই কল সংগ্ৰহালয়টো আহিবলৈ যিখিনি আপোনাৰ সমাজক দেখুৱাৰ কাৰণে যিটো প্ৰয়াস কৰিছে তাৰ কাৰণে মই নথৈ সুখী ধন্যবাদ